আজি ভিডিওটো আপোনালোকক জি দেখাম হেয়া হয়তো আপোনালোকে আজি লাগে অসমত দেখাই নাই জানি বলে ভিডিওটো ফার্স্ট পা এখলকে চাব লাগিব রে তো ইয়ার হেটা বেয়া হব পালো মানে গেটখন বন্ধ কইলে তলা লাগাই দিলে যাব দি আ বাবা নমস্কার বন্ধুসকল WhatsApp এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল গাইস লাহেকে সব গরম দিন আহি গল আর এটু মানে এনেকটা সিজন ন যেটা ডেস্টিনেশন লৈ যাও তেতিয়া মানে পুরা গরম উঠি থাকিব আর যেটা ডেস্টিনেশন পা ঘুরি আহিম তেতিয়া মানে ঠান্ডা লাগিব এখানে মানে উইনচিটারো লগাই আইছো পালোহি জুরহাট আর এতিয়া গৈ আছো লাহৈগড় জুহাটৰ লাহৈগড় গৈ গৈছো আমি লাচিত মৈদাম বলি এফালে আগত অংকুর আছে আর তার লগত অংকুর লগত আছে আমার নয়ন ভাই আর বহুতে হয়তো নাজানে যে লাচিত বৰফুকন যে আমার জাতীয় বীর লাচিত বৰফুকনৰ মৈদাম তো আমার জুহাটতে আছে তো আমি তিনজন মানে এটা তালকে গৈ আছো আর এতিয়া মানে সব জুহাটৰ গোহালি পরিবেশ আর এজন পিতাম ভালে আছো দেখি গম পাইছে যে বৰশী আহিছিল আমাৰ যোৰহাটলৈ ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতে আহি পেলাই বহুত ডাঙৰ এটা লাচিত বৰফুকনৰ মূৰ্তি আমাৰ যি লাচিত মৈদামত আছে সেইটো উন্মোচন কৰি থৈ গ'লে ৰিচেণ্টলি পৰহি আহি ভিডিঅ'টো দেখি আছো গাইছ তো সেইকাৰণে জানে যাওঁ যাওঁ লাগিছে ওচৰৰ আমি ডিষ্ট্ৰিক্টৰ মানুহ ন তো আমি মানে চাই আহোগৈ বুলি আহিছোঁ তো এতিয়া গৈ মেলি চাওঁ আৰু আপোনালোকেও দেখাওঁ তাৰপিছত দেখা যাব কি হয় চ' লেটছ গ' আৰু এইফালে নাইনিমল চাৰিআলি পালোহি পুৰা একদম এইকেইদিন মানে সাৱধানে যাব লাগিব কাৰণ আমাৰ মানে যোৰহাটত ট্ৰেফিক পুলিচে মানে খাতাৰনাক চেকিং কৰে অঁ অংকুৰ ভাই পিলিয়নত আছে দেখিছেনে আমাৰ নয়ন ভাই তো নয়ন ভাই পিন্ধি থকা হেলমেটটো চাওক তো মই ৰিচেণ্টলি মানে এইটো হেলমেট লৈছিলোঁ এইটো মানে আমাৰ লখিমপুৰ ট্ৰিপ আছে ন সেইটোতো মই এইটোৱে লৈ গৈছিলোঁ এইটোৱে পিন্ধি গৈছিলোঁ মানে মটৰ ব্লগিং ছেটআপটো তাতে কৰিছিলোঁ কিন্তু মটৰ ব্লগিং ছেটআপ কৰি মেলি গম পালোঁ যে সেই হেলমেটটো ইমান মানে মটৰ ব্লগিঙৰ কাৰণে ইমান ভাল নহয় গতিকে মই আকৌ চুইচ কৰিলোঁ এতিয়া আকৌ যিটো আকৌ পুৰণা এক্সৰ হেলমেট ন সেইটোতে মানে মটৰ ব্লগিং ছেটআপ লগাই লৈছোঁ তো এতিয়া আকৌ চাউণ্ডটো মানে আগতকৈ ভাল হ'ব কিন্তু সেই গতিকে যদি কোনোবাই মটৰ ব্লগিঙৰ কাৰণে সেইটো হেলমেট ল'ম বুলি আহিছে ন তো মই ৰিকমেণ্ড নকৰোঁ মানে সেইটো নল'ব বা এক্সৰ বা তেনেকুৱা ভাল ব্ৰেণ্ডৰে ল'ব আৰু একচুৱেলি কথাও আছে দাম চাই কাম ন যিমানে দাম বেছি হ'ব উইণ্ড' চুইণ্ড' কম হয় মানে চেন্দুগুৰি বাইপাছ হৈ এতিয়া পাই গ'লোহি আমি হাইৱে আৰু একচুৱেলি যোৰহাট টাউনৰ পৰা বেছি দূৰ নহয় বাৰু জেগাটোলৈ প্ৰায় 15 কিলোমিটাৰমান হ'ব নেকি তাৰপৰা এইটো যিটো গোলাঘাট ছাইড ন সেইফালে পৰা হাইৱেটো প্ৰায় বনিয়ে গৈছে কিন্তু এইটো ছাইড মানে শিৱসাগৰ ছাইডে যিটো মানে হাইৱে আছে ন হাই মানে এইফালেও আহি থাকে আৰু এইফালেও গৈ থাকে আৰু মাজত ডিভাইডাৰটো চাওক গাইছ গোটেই বিজেপি ফ্লেগ লাগি আছে কাৰণ ৰিচেণ্টলি নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি পেলাইনি উন্মোচন কৰি থাকিছে ন ইয়ালৈকে আহিছিলে বৰশী আমাক ইমান মানুহ হ'ব লাগিব গোটেইখন মানে এতিয়ালৈকে ভাঙি মানে ঠিক ঠাককৈ হোৱাগৈ নাই তো গোটেই বাঁহ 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 হাই তালৈকে ন গাইজ তো এইফালে আমি পাই গ'লোহি লাহদৈগড় অকণমান আগত গৈ আপোনালোকে লেফ্ট চাইডে যদি যায় তেতিয়া আপোনাৰ মইনাপৰীয়া নামঘৰ পাবগৈ কিন্তু এতিয়া মইনাপৰীয়া নামঘৰলৈ নাযাওঁ তো মইনাপৰীয়া নামঘৰ পোৱা আগত এইফালে ৰাইট চাইডে আপোনালোকে দেখিব এইফালে চাওক এতিয়া আছে কিন্তু মিটিংখন একচুৱেলি হৈছিলে তাত কিন্তু মানে যিটো ষ্টেচু যিটো বনাইছে যে পাৰ্কখন এইফালে আছে এইফালে চাওক জাতীয় বীৰ লাচিত বৰফুকনৰ মৈদামৰ ট্ৰম লাষ্ট ডেৰ বছৰ আগত আহিছিলোঁ যেতিয়া অল আছাম ৰাইড কৰিছিলোঁ মানে লাষ্ট টাইম আহোঁতে মানে এইবোৰ ৰাস্তা বহুত সৰু আছিলে এতিয়া মানে একচুৱেলি পাৰ্কখনৰ কাৰণে ডাঙৰ আহল বহল কৰিলে ন গতিকে ভাল হৈছে অলপ ডেভেলপ হৈছে তো আমি পাই গ'লোঁ ডেষ্টিনেশ্যন তো এয়াই হ'ল লাচিত মৈদাম তো অলৰেডি চাগে মাতিছে ফেমিলি মেম্বাৰে চাগে তো ইয়াতে ক'ৰবাত বাইক ৰাখিব লাগিব তো গাইছ তো এতিয়া সোমাই যাওঁ ইয়াত মানে টিকেট চিকেট আগতে কাটিছিলে কিন্তু এতিয়া মানে কনষ্ট্ৰাকশ্যন চলি আছে কাৰণে ইয়াত টিকেট কৰা নহ'ব গাইছ তো সোমাই আহিলোঁ চাওক এইটো আছে ইয়াত লাচিত ভৱন তো এইটোৱে হ'ল ষ্টেচুটো চাওক আৰু এইটোৱে হ'ল জাতীয় বীৰ লাচিত বৰফুকনৰ মৈদাম তো আপোনালোকে ভালদৰে চাই লওক এইয়া চাওক এনেকুৱাই এই জেগাটোৰ নাম হ'ল ফুলুঙা পাৰ তো এইফালে অংকৰ মানে কুৱেশ্যন কেইটা সোধে এইফালে হা বৰ লাচিত বৰফুকনৰ মৈদাম ওলাইছে ন বৰফুকনে কৈছিলে কি সেইটো কোৱা কোন চনত লাচিত বৰফুকনৰ মৃত্যু হৈছিলে কোন চনত এই ভুল আছে গাই 1672 কিতাব খ্ৰীষ্টাব্দ দুই চন এক চন নে দুই চন আপোনালোকে জানিলে 1672 খ্ৰীষ্টাব্দত মৃত্যু হৈছিলে লাচিত বৰফুকন হয় নাই নয়ন মনত আছে নাই
মিটো মানে কেনে কি হৈছিল হেতু মই ভালকে না জানো মই কৈ দিছো মানে যেতিয়া ৰন হৈছিল ন হৰাঘাট যুদ্ধ তেতিয়া নৰিয়াগাত কাজিয়া লৈছিল তাৰ পিছত নৰিয়াগাত যেতিয়া মানুহটো কাজিয়া লাগে অবভিয়াসলি তো দুখ সুখ পালে আপোনাৰ জলদি সেফটিক টেপটিক হ'ব ন তো আপোনাৰ অলপ কৈ দিছো তেতিয়া যুদ্ধত জিকিলে ন জিকাৰ পিছত তেওঁলোক ৰাজধানী ৰংপুৰলৈ আহিছিলে চেলিব্ৰেট কৰিবলৈ এতিয়া আহি থাকোঁতে মই বাটতে আকস্মিক ভাৱে তেখেতৰ মৃত্যু হয় আৰু তাৰপিছত যেতিয়া মৃত্যু হয় মৃত্যু হোৱাৰ পিছত তো যোৰহাটৰ লাডৈগড় হুলুঙা পাৰ এই জেগাডোখৰতে সেই আপোনালোকে যি দেখালোঁ যে মৈদাম লোটা আছে ইয়াতে তেখেতক মানে মৈদাম দিয়া হয় এইখানে কথা যায় তো এতিয়া পাই গ'লে ষ্টেচুটো চাই লওক কিমান ওখ এইটো এইটো হ'ল লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি অলপ পাছত তাৰ ওপৰলৈ উঠি যাম অংকুৰ কেনেবা তোমাতকৈ অলপহে ওখ নে চাপৰ এইফালে চাওক ড্ৰেগন আৰু এইটো লৈ মানে মাজতে কণ্ট্ৰভাৰ্চি এটা হৈ গৈছিলে কোনোবা এজন আমাৰ মহাপুৰুষে কিবা এটা কৈছিলে দম এটা দিয়ক কমেণ্টত গম পাইছে নাই আপোনালোকে কেমেৰাটো জাষ্টিফাই কৰা নাই মানে গুগলত যিটো পাইছোঁ সেইটো সেইটো কথা কৈছোঁ তো ইয়াৰ পৰা যিটো যে বেছটো আছে যে এইটো চাইডলৈকে 41 ফুটমান কৈছে মানে 41 ফুট টোটেল হাইটটো হ'ব ইয়াৰ 125 ফুট বুলি আছে গুগলত যিটো বেছটো হাইট হ'ল 41 ফুট আৰু মূৰ্তিটো হ'ব প্ৰায় 85 ফিট তো গাইছ ইয়ালে আহিছিলো হয় লাচিত বৰফুকনৰ মানে মৈদাম ওলাইছিলো তো ইয়াৰ আহি এটা বেয়া হ'ব পালোঁ তাৰমানে অংকুৰ আৰু মই ভাবিছিলোঁ ই ভাবিছিলে লাচিত বৰফুকন মানে চৰণ চুম বুলি আহিছিলোঁ কিন্তু চৰণ চুবলৈ নাপালোঁ আৰু চ' বেড লাক আপোনালোকক দেখুৱাম কিন্তু চৰণ চুম আপোনালোকক চৰণটো দেখাব লাগিব ন তো ড্ৰোনখন লৈ ড্ৰোনকে চৰণটো চুৱাই পেলাই নিয়াও ইয়াৰ পৰা বিদায় মাংস অনুৰাগ ডেৰ বছৰ পিছত লগ পাইছো ল'ৰা মানে বহুত ডাঙৰ হ'ল কি কবা ভিটামিন বেছি খাইছা নি ল'ৰা বেটেৰি চেৰি দিলে তো লাষ্ট মানে যেতিয়া ইয়াত আহিছিলো মই দেখাই দিছো এইটো মডেলটো চাওক তো যেতিয়া কমপ্লিট হ'ব মানে ঠিক এনেকুৱা ধৰণৰ দেখিব তো বহুত ডাঙৰ প্ৰজেক্ট হয় বহুত এৰিয়া আছে গোটেইখিনি হ'বলৈ অলপ টাইম লাগিব এতিয়া মানে কেছটো কি হ'ল জমনীয়া হ'ল চাওক তো আমি ওলাই আহিছোঁ এইফালে মানে গেটখন বন্ধ কৰি দিলে তলা লগাই দিলে বাহিৰৰ মানুহ এতিয়া ভিতৰলৈ যাব নোৱাৰে ভিতৰৰ মানুহ বাহিৰলৈ যাব নোৱাৰে চাওক এইখিনি সোমাবলৈ দিয়া নাই লোকক উপায় নাই আমি জাষ্ট ওলাই আহিছোঁ কোনোবাই ফুল চুৰ কৰিলে মানে হয় ঠিক আছে গাবৰ লগত ফটো শ্বুট হৈ আছে এইফালে আৰু এজন ব্ৰক লগ পালো দীপাংক গগৈ ন আশীষ বৰা আশীষ বৰা লগত ওলাম নে কি ওলাবা ওলাই আছে কথাটো বেয়া হৈ যায় ন যদি কোনোবাই মানে ফুল ল'ব বিচাৰিছে তেতিয়াহ'লে সুধি লওক বা পাৰ্মিশ্যন লৈ লওক তো এনেকৈ কিবা এটা যদি ক্ষতি হয় মানে যি কৰ্মৰত ব্যক্তি তেওঁলোকৰ ওপৰতে ইম্পেক্ট পৰে তাহাঁতৰ ভিডিঅ'টো এইটো আছিলে যোৰহাটত মানে এটা বহুত ভাল অনুষ্ঠান হ'ল বুলি মই ভাবিছোঁ আমাৰ জাতীয় বীৰ লাচিত বৰফুকনকো নেশ্যনেল লেভেলত হয়তো বহুত কমে চিনি পাইছিলে এই ষ্টেচুটোৰ পৰা মই ভাবোঁ নেশ্যনেল লেভেলত আমাৰ জাতীয় বীৰ লাচিত বৰফুকনক আৰু চিনি পাবলৈ মানে সক্ষম হ'ব বুলি ভাবোঁ তো সিমানে কথা এইটো এটা ভাল পজিটিভ ছাইড তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে যদি চাই ভাল পালে তেনে লাইক কৰিব যদি চেনেলত নতুন তেনে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব চ' ধন্যবাদ বাই বাই জয় আই অসম নেক্সট ভিডিঅ' লগ পাই আছোঁ বাই বাই লেটছ গ' কিন্তু ৰাস্তা মজা আকৌ নাই কাৰণে